হেল্ল' এভৰিৱান, কি খবৰ সকলোৰে? সকলো ভালে আছে নিশ্চয়। অন্য এটা ৰেচিপি লৈ আহিলোঁ আপোনালোকৰ কাৰণে। আজি একেবাৰে চিম্পল আৰু ইজি ৰেচিপি এটা লৈ আহিছোঁ। আপোনালোক সকলোৰে ঘৰতে ঘিটো ব্যৱহাৰ হয়। সেই ঘিখিনি যদি আমি ঘৰতে বনাব পাৰোঁ কিমান ভাল কথা নহয়নে? তাকো 1 টকাও খৰচ নকৰাকৈ। তেনেহ'লে আহক কেনেদৰে বনাইছোঁ ঘিখিনি আপোনালোকক দেখুৱাই যাওঁ। আৰু ভিডিঅ'টো শেষলৈকে চাব। ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰিব। আৰু যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব। লগতে থকা বেল আইকনটো টিপি অল কৰি ল'ব যাতে আহিব লগা ভিডিঅ'ৰ ন'টিফিকেশ্যনবিলাক পাই থাকে। আৰু এনেকুৱা চিম্পল ইজি ৰেচিপিবিলাক চাবৰ কাৰণে ছাবস্ক্ৰাইব কৰি ল'ব। এতিয়া মই ঘিখিনি বনোৱাৰ কাৰণে লৈছোঁ গাখীৰৰ সৰ। এয়া 15-20 দিনৰ ৰখা হৈ আছে। এইখিনি মই গাখীৰখিনি গৰম কৰি যোনখিনি সৰ ওলায় সেইখিনি ৰাখি গৈ আছিলোঁ। কিন্তু এইখিনি গাখীৰৰ সৰখিনি আপোনালোকে ৰাখি ফ্ৰিজত থৈ দিব, তেতিয়া ভাল হৈ থাকে 15-20 দিনলৈ। আৰু এতিয়া কেৰাহী এটা গৰম হ'বলৈ পাতি ল'লোঁ। কেৰাহীটো গৰম হোৱাৰ লগে লগে যোনখিনি গাখীৰৰ সৰ ৰাখি দিছিলোঁ এইখিনি দি দিলোঁ। এইখিনি এতিয়া ভালদৰে গৰমাই থাকিম। একেবাৰে চিম্পল হয়, একেবাৰে ইজিতে বনাব পাৰি। আৰু গাখীৰটো সকলোৰে ঘৰতে কম বেছি পৰিমাণে ৰখা হয়। তো গাখীৰৰ সৰখিনি আপোনালোকে এনেদৰে ব্যৱহাৰ কৰিব পাৰে, ঘৰতে ঘি বনাই ল'ব পাৰে। এতিয়া এইখিনি গৰম হ'বলৈ দিম আৰু ভাজি থাকিম ভালদৰে। আপোনালোকে ঘিখিনি কেনেকৈ উলিয়াইছোঁ ভিডিঅ'টো সম্পূৰ্ণ চাই থাকিব, স্কিপ নকৰাকৈ, তেতিয়াহে আপোনালোকে গম পাব। আৰু লগতে আপোনালোকক দেখুৱাই যাম গাখীৰৰ ঘিখিনি ওলোৱাৰ পিছত যোনখিনি আমাৰ ৰখি যায় সৰখিনি, সেইখিনি দি আমি কি কৰিব পাৰোঁ। তাৰ কাৰণে আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাব। ইয়াৰ যোনখিনি গোটা অংশ আছে গোটেইখিনি ভাঙি দিলোঁ আৰু এইখিনি ভালদৰে লৰাই থাকিম। গেছৰ ফ্লেমটো চাই থাকিব, মাজে মাজে কমাই থাকিব আৰু দৰকাৰ হ'লে বঢ়াই দিব। কাৰণ তলত অতি সোনকালে লাগি যায় আৰু লৰাই থাকিব ভালদৰে যাতে তলত লাগি নধৰে। আৰু অকণমান সাৱধান হ'ব, কাৰণ অকণমান চিটিকি পৰেও, যিহেতু ঘি ওলাব তাৰ পৰা, তো তেলটো অকণমান চিটিকি পৰে। আৰু এয়া আমি ভালদৰে লৰাই আছোঁ আৰু লাহে লাহে আমাৰ সৰখিনিৰ পৰা ঘিটো বেলেগ হ'বলৈ লৈ আছে। আপোনালোকে দেখিব পাৰিছে চাগে। এনেদৰে গোটেইখিনি সৰখিনি আমি ভাজি থাকিম। এয়া চাওক, ঘিখিনি এক্সট্ৰা হৈ আহি আছে আৰু আমাৰ সৰখিনি একেবাৰে একেলগে গোট খাই গৈ আছে। এইখিনি আৰু ভাজি থাকিম। যিমান ভালদৰে ভাজিব সিমানদৰে ভালদৰে ঘিটো ওলাব। এয়া চাওক, বহুতখিনি ঘি ওলাই গৈছে। আৰু অলপ সময় ভাজিম, ঘিটো ভালদৰে উলিয়াই ল'ম। এয়া চাওক কিমানখিনি ঘি বৰ্তমান ওলালে। এয়া চাওক, আৰু যিখিনি সৰ আছিলে সেইখিনি একদম এক্সট্ৰা হৈ গ'ল আৰু ঘিটো এক্সট্ৰা হৈ গৈছে। এয়া আপোনালোকক অকণমান দেখুৱাই দিছোঁ। যোনখিনি সৰখিনি হৈছে গোটা হৈ তলত ৰখি গৈছে আৰু ঘিটো ওপৰলৈ উঠি আহিছে। এইখিনিতে আমি গেছৰ ফ্লেমটো বন্ধ কৰি দিম। আৰু এইফালে ষ্টিলৰ বাতি এটা লৈ লৈছোঁ আৰু এখন চেকনি লৈ লৈছোঁ। এনেদৰে আপোনালোকৰ যদি এনেকুৱা ধৰণৰ চেকনি নাই তেনেহ'লে পাতল কটনৰ কাপোৰ এখনো লৈ ল'ব পাৰে। কটনৰ কাপোৰখন ওপৰত দি লৈ এনেদৰে গোটেইখিনি বাকি দিব। এয়া গোটেইখিনি বাকি দিলোঁ আৰু এতিয়া হেতা এখনেৰে এইখিনি হেঁচি দিম, যাতে আমাৰ সৰত যোনখিনি ঘি ৰখি গৈছে সেইখিনিও গোটেইখিনি আমি পাই যাওঁ।
এইখিনি দি আমি কিমানখিনি ঘি পালোঁ আপোনালোকক দেখুৱাই থাকিম। এনেদৰে গোটেইখন হেঁচি হেঁচি উলিয়াই দিব। আৰু যদি কাপোৰত উলিয়াই তেনেহ'লে কাপোৰখন অকণমান ঠাণ্ডা হ'বলৈ দি চেপি চেপি দিব, তেতিয়া গোটেইখিনি ঘি বাহিৰ হৈ যাব। এয়া চাওক, ঘিখিনি ওলাই গ'ল আৰু এইখিনি এক্সট্ৰা হৈ গ'ল। এয়া ঘি এক বাতি ওলাই গ'ল বাতিটোৰ। আৰু এইফালে সৰখিনি এক্সট্ৰা হৈ গ'ল। আৰু এইখিনি দি আমি কি কৰিম সেইটো আপোনাক দেখুৱাই যাম। প্ৰথমতে আমি ঘিখিনি কিমান পালোঁ সেইটো আপোনাক দেখুৱাইছোঁ। এয়া বটল এটাত মই, এইটো আগৰ ঘিৰে বটল হয়, তো সেইটো বটলতে মই ঘিখিনি বাকি দিছোঁ। এয়া চাওক, এক বটল হৈছে আৰু এক বটল হৈ পেলাইও অলপমান বাচি গৈছে। এইটো চাওক। তো এনেদৰে আপোনালোকে অতি সহজতে ঘৰতে ঘি উলিয়াই ব্যৱহাৰ কৰিব পাৰে। এইখিনিত কোনো মিল নাথাকে। আৰু এয়া যোনখিনি ৰখি গৈছিলে সৰখিনি, সেইখিনি দি আমি লাড়ু বনালোঁ। আপোনালোকে কেনেকৈ লাড়ুখিনি বনালোঁ সেইখিনি আপোনালোকক দেখুৱাই যাম। বা আপোনালোকে মিঠাইও বেলেগকৈ মিঠাই বনাই থ'বও পাৰে। আৰু লাড়ুকেইটা বনোৱাৰ কাৰণে মই কেৰাহী এটা পাতি লৈছোঁ। কেৰাহীটোত মিঠৈ অলপমান দি লৈছোঁ। এনেদৰে মিঠৈ দি বনোৱাৰ কাৰণ হৈছে মানে লাডুখিনি অলপ কেইটামান বেছি হ'ব, নহ'লে যিহেতু ঘিৰ কোৱাণ্টিটিটো কম, একেবাৰে কম লাডু হ'ব। আপোনালোকে তাৰ সলনি মিঠৈৰ সলনি চেনিও দিব পাৰে। চেনি আৰু ময়দা দি সেনেদৰেও বনাব পাৰে। মই ময়দা লোৱা নাই, পিঠাগুড়ি ল'ম। আৰু এয়া বনাই দিছোঁ। মিঠৈখিনি দি ল'লোঁ। মিঠৈতে অলপমান পানী দি লৈছোঁ। একেবাৰে সহজ হয়, সকলোৱে মিঠৈ লাড়ু বনায়। তথাপিতো মই অকণমান দেখুৱাই দিছোঁ, যিহেতু ঘিৰ সৰখিনি ব্যৱহাৰ কৰিছোঁ, সেয়েহে আপোনালোকক অকণমান দেখুৱাই দিছোঁ। এইখিনি লৰাই লৈছোঁ আৰু মিঠৈখিনি গলিবলৈ দিম। মিঠৈখিনি গলি গৈছে। এতিয়া পিঠাগুড়ি অলপ দি লৈছোঁ, ভজা পিঠাগুড়ি। আৰু পিঠাগুড়িৰ সলনি আপোনালোকে ময়দা ভাজি পেলাইও দিব পাৰে বা আটাও ভাজি পেলাই দিব পাৰে। এয়া পিঠাগুড়িখিনি দি ল'লোঁ আৰু এইখিনি ভালদৰে লৰাই ল'ম। আৰু এইখিনিতে যোনখিনি গাখীৰৰ সৰহখিনি ৰখি গৈছিলে ঘি ওলোৱাৰ পিছত, সেইখিনি দি ল'লোঁ। দি পেলাই গোটেইখিনি ভালদৰে লৰাই ল'লোঁ। আৰু লৰাই পেলাই যেতিয়া অকণমান টান হ'ব, লাডু বনাবৰ কাৰণে ৰেডি হৈ যাব। এয়া লাডু বনোৱাৰ কাৰণে ৰেডি হৈ গ'ল। আৰু এতিয়া লাডুকেইটা বনাই দিম। এয়া চাওক, লাডু ৰেডি হৈ গৈছে। আপোনালোকে এনেদৰে বনাই খাব পাৰে। লাড়ুটো বহুত টেষ্টি হয়। তো এবাৰ নিশ্চয় ট্ৰাই কৰিব। আৰু আজিৰ ভিডিঅ'টো আপোনালোকৰ কেনেকুৱা লাগিল কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আকৌ লগ পাম অন্য